কলিয়া ভুমুরা দলঙত পুনৰ দুৰ্ঘটনা সামগ্ৰী কঢ়িওৱা ডাম্পাৰ আৰু যাত্ৰীবাহী টেম্পৰ মাজত মুখামুখি সংঘৰ্ষ এই দুৰ্ঘটনা টেম্পৰ চালকসহ তিনিজন আহত হয় দেওবাৰে নিশা সংঘটিত হয় এই দুৰ্ঘটনাটো দুলিয়াজনৰ পৰা উৰিষ্যালৈ গৈ থকা TN28AD3145 নম্বৰৰ ডাম্পাৰৰ সৈতে মুখামুখি সংঘৰ্ষ হয় এখন যাত্ৰীবাহী টেম্পৰ AS12AC6089 নম্বৰৰ টেম্পখনৰ পিছে পিছে আহি থকা AS01DC8359 নম্বৰৰ আন এখন ট্ৰাকো পতিত হয় দুৰ্ঘটনাত ডাম্পাৰে টেম্পক খুন্দিওৱাৰ পিছতেই নিয়ন্ত্ৰণ হেৰুৱাই ট্ৰাকখনেও খুন্দা মাৰে টেম্পখনত এই দুৰ্ঘটনাত আহত আটাইকেইজনকেই সম্প্ৰতি চিকিৎসাধীন কৰোৱা হৈছে তেজপুৰৰ কনকলতা অসামৰিক চিকিৎসালয়ত আনফালে দুৰ্ঘটনাৰ পিছত দুঘণ্টা ধৰি অচল হৈ পৰিল কলিয়া ভুমুৰা দলং দলঙৰ দুয়োপাৰে সৃষ্টি হয় বৃহৎ যানজঁটৰ এমাহৰ ভিতৰতেই কলিয়া ভুমুৰা দলঙত সংঘটিত তৃতীয়টো দুৰ্ঘটনাই আতংকিত কৰি তুলিছে তেজপুৰৰ ৰাইজক लेफ्ट साइड में वो छोटा गाड़ी है और राइट को बड़ा गाड़ी है तो मेरा वो सेफ्टी हो इधर वो गाड़ी रुका है ना वो मारे फ्रिज में वो टेम्पो आ गया हाँ दुलियाजन का दुलियाजन से कहाँ जाने वाले ओडिशा तीन सारी फन वाहन दुर्घटना होती हुई नगाँव दिखर पर प्रथम डाम्पार पीछे पीछे टेम्पो तार पास ट्रेलर गाड़ी তো তেজপুর দিশর পর আসে এই ট্রাকখন প্রত্যক্ষ করেছে এই ট্রাকখন আমি গম পাইছি যে আপনার টেলরখানে টেম্পুখনক খুন্দা মারি আপনার ডাম্পারখানে পাছফালে খুন্দা মারে তো ডাম্পারখানে গিয়ে ট্রাকখনক খুন্দা মারে